হেল্ল' নমস্কাৰ সকলোকে কালাৰফুল টৰবিক পুনম চেনেলটিৰ এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ এই ডি আই ৱাই ভিডিঅ'টোত মই কেইটামান প্লাণ্টাৰ বনাইছোঁ, কেইটামান প্লাণ্টাৰ সজাইছোঁ আচলতে ৰছী দি, জুট ৰোপ আৰু কটন ৰোপ ইউজ কৰি পেলাই। আশা কৰোঁ সকলোৱে ভাল পাব ভিডিঅ'টো চাই পেলাই। তেনে ব'লক জল্দা জল্দি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট প্লাণ্টাৰটো বনাম মই, আৰু এইটো আইচক্ৰীমৰ যোনটো কণ্টেইনাৰ সেইটো মই ৰিচাইকেল কৰিম। আৰু এই জুট ৰোপডাল মই মেৰাই মেৰাই পেলাই প্লাণ্টাৰটো বনাম। আৰু যোনখিনি ওপৰৰ জেগা তাত সেইখিনিত মই পাছত কটন ৰছীডাল মেৰাম, সেইখিনি সেইকাৰণে ঠাই এৰি দিছোঁ, তলৰ পৰা আৰম্ভ কৰিছোঁ। আৰু গ্লু গান লগাই পেলাই ৰছীডাল মেৰাই যাম। আৰু গ্লু গান ব্যৱহাৰ কৰোঁতে বহুত সাৱধান হ'ব লাগে, কাৰণ বহুত গৰম হৈ থাকে, হাতত লাগিলে বহুত জ্বলে। আৰু গোটেইখিনি মেৰাই হোৱাৰ পাছত এয়া মোৰ হৈ গ'ল গোটেইখিনি মেৰাই। এতিয়া সেই ওপৰৰ জেগাখিনি যে এৰিছিলোঁ, ইয়াতে মই এই কটন ৰছীডাল মেৰাম। আৰু এয়া মোৰ ৰছীখিনি মেৰাই হৈ গ'ল কমপ্লিট। আৰু এতিয়া ইয়াতে মই ঝুমকা টাইপৰ অলপ ডেকৰেশ্যন কৰি দিম বুলি ভাবিছোঁ, সেইকাৰণে মই তিনিটা কালাৰ ঊল লৈছোঁ। আৰু ঊলডাল এনেকৈ এখন ডাঠ কাগজৰ টুকুৰা লৈ পেলাই মেৰাই লৈছোঁ। আৰু অলপ ডাঠকৈ মেৰাই মই কাটি পেলাই তিনিটা ভাগত ভগাই ল'ম। তাৰ পাছত দুমুটুক কৰি পেলাই ওপৰত এটা গাঁঠি দি ঝুমকাৰ নিচিনা বনাই লৈছোঁ। আৰু এইদৰে গোটেইকেইটা ৰঙৰে ঝুমকা বনাই ললোঁ। আৰু ওপৰত এনেকৈ অকণমান ঠাই এৰি এৰি এটা এটাকৈ বেলেগ বেলেগ কালাৰ দি পেলাই এইদৰে ডেকৰেট কৰি লৈছোঁ। আৰু এয়া মোৰ প্লাণ্টাৰটো কমপ্লিট হৈ গ'ল। এইদৰে আপোনালোকে ইয়াতে পানী ৰাখি পেলাই প্লাণ্টছ থ'ব পাৰে ভিতৰতে, নাইবা মাটি দিও পেলাইও ৰুব পাৰে। মই বেলেগ এটা আগতে ৰুই থোৱা এটা টাব তেনেকৈ ভৰাই দিছোঁ ভিতৰত। এনেকৈ ঘৰৰ ভিতৰতে ৰাখি পেলাই সজাব পাৰি, বহুত ধুনীয়া লাগে দেখিবলৈ। নেক্সট মই ছেকেণ্ড প্লাণ্টাৰটোৰ ফালে আগবাঢ়িছোঁ। এইটো এটা ৰঙৰ টেমা হয়, আৰু ইয়াতে মই লিলেক কালাৰটো পেইণ্ট কৰিম প্ৰথমতে। আৰু সেই কালাৰটো বনাবলৈ মই প্ৰথমতে হোৱাইট, ব্লু আৰু অলপ পাৰ্পল কালাৰ লৈ পেলাই মিক্স কৰি পেলাই এই লিলেক কালাৰটো বনাই লৈছোঁ। আৰু তাৰ পাছত এডাল স্পঞ্জ দি পেলাই এনেকৈ টেপ টেপকৈ ব্লেণ্ড কৰি যাম গোটেই কালাৰখিনি। আৰু গোটেই কণ্টেইনাৰটোত কালাৰ কৰি হোৱাৰ পাছত মই এডাল শুকান স্পঞ্জ লৈ পেলাই ভালকৈ এটা ফিনিচিং দি লৈছোঁ। আৰু এয়া তাৰ পাছত এডাল ইয়াৰবাডছ লৈ পেলাই মই ফুট ফুট দি যাম হোৱাইট কালাৰটো লগাই পেলাই। এনেকৈ গোটেইটোতে ফুট ফুট দি ল'লোঁ। তাৰ পাছত এডাল জুট ৰোপ লৈছোঁ, আৰু এইডাল এনেকৈ বেনি নিচিনাকৈ মই গাঁঠি লৈছোঁ। আৰু গ্লু গান দি পেলাই মই ওপৰত গোটেইটোতে মেৰিয়াই ল'ম। আৰু এয়া মোৰ ছেকেণ্ড প্লাণ্টাৰটো ৰেডি হৈ গ'ল। ইয়াতে বেলেগ প্লাণ্টাৰ ভৰাই ৰাখি বা ৰুই পেলাইও ৰাখিব পাৰে ফুল, বহুত ধুনীয়া লাগিব দেখিবলৈ। নিজৰ ঘৰৰ ভিতৰতো ৰাখিব পাৰে, গাৰ্ডেনতো ৰাখিব পাৰে। আৰু
আৰু এতিয়া আগবাঢ়িছোঁ মোৰ থাৰ্ড প্লান্টাৰটোৰ ফালে। আৰু এইডাল এডাল মানি প্লেণ্ট লগাই থৈছিলোঁ মই এনেকৈ প্লাষ্টিক কণ্টেইনাৰ এটাতে, কিন্তু এনেকৈয়ে ৰাখিছিলোঁ, একো তাতে ডেকৰেট কৰা নাছিলোঁ। ভাবিলোঁ যদি এইটো এটা সজাই দিওঁ, ডেকৰেট কৰোঁ, তেতিয়া বেছি ভাল লাগিব দেখিবলৈও। সেইকাৰণে এডাল কটন ৰোপ লৈ পেলাই মই মেৰিয়াই যাম। গোটেই কণ্টেইনাৰটোত কটন ৰোপডাল মেৰাই হোৱাৰ পাছত মই এটা ভাগত য়েল্ল' কালাৰটো কৰিম আৰু ওপৰৰ ফালে মই আধালৈকে য়েল্ল' কালাৰটো পেইণ্ট কৰিম। আৰু এয়া এইটো ডেকৰেট কৰা হৈ গ'ল মোৰ। একেবাৰে চিম্পলকৈ কৰিছোঁ, কিন্তু হ'লেও বহুত বেছি কিউট লাগিছে দেখিবলৈ। এনেকৈ ৰাখিলে হেং কৰিও আপুনি ওপৰত থ'ব পাৰে শ্বেল্ফত নাইবা গ্লাছৰ ৰেকত, বহুত ধুনীয়া লাগিব দেখিবলৈ। তেনে কেনেকুৱা লাগিলে আজিৰ এই প্লান্টাৰ ডেকৰেটিং আইডিয়াছকেইটা, প্লিজ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে, তেনে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পায়। তেনে আজিলৈ আহিছোঁ, থেংক ইউ, ধন্যবাদ।